নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ সকলোকে আৰু এমপ্লয়মেণ্ট এক্সেঞ্জ চাৰ্টিফিকেটখন বা কাৰ্ডখন আপোনালোকে ৰি ৰেজিষ্ট্ৰেশ্যন কেনেদৰে কৰিব তো ইয়াতে আপোনালোকৰ এমপ্লয়মেণ্ট এক্সেঞ্জৰ তিনিটা সুবিধা পায় এটা হৈছে নিউ ৰেজিষ্ট্ৰেশ্যন এটা হৈছে ৰি ৰেজিষ্ট্ৰেশ্যন আৰু এটা হৈছে ৰিনুৱেল তো আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে কেনেদৰে ৰি ৰেজিষ্ট্ৰেশ্যন কৰিব বা কেনেদৰে কিবা আপডেট কৰিব কোৱালিফিকেশ্যন আপডেট কৰিব পাৰিব এড্ৰেছবিলাক চেঞ্জ কৰিব পাৰিব আৰু যদি কিবা ভুল আছে সেইখিনিও আপোনালোকে কৰিব পাৰিব যদি কোৱালিফিকেশ্যনটো এইচ এছ আছে তেতিয়া ডিগ্ৰী কৰিব পাৰিব বা ডিগ্ৰী থাকিলে তাতকৈ ওপৰৰ আছে সেইটো কৰিব পাৰিব যদি মেট্ৰিক পাছ আছে তেতিয়াহ'লে হায়াৰ ছেকেণ্ডেৰী বা গ্ৰেজুৱেট এইখিনিও এড কৰিব পাৰিব বা তললৈও দিব পাৰিব লগতে আপোনালোকৰ এড্ৰেছ সেইখিনিও চেঞ্জ কৰিব পাৰিব ৰি ৰেজিষ্ট্ৰেশ্যন কৰি পিনি ত' ৰি ৰেজিষ্ট্ৰেশ্যন কৰিবৰ কাৰণে আপোনালোকে আধাৰ বেচিছত কৰিব লাগিব আধাৰ লিংক নাম্বাৰত আপোনালোকৰ অ' টি পি যাব লিংক ডেছক্ৰিপশ্যনত দিয়া আছে ইয়াতে গোটেই ডিটেইলছখিনি দেখা পাব আৰু ৰিৰেজিষ্ট্ৰেশ্যন কৰি আপোনালোকে এতিয়া যিখিনি ডায়েৰী ৰিক্ৰুইটমেণ্টৰ এপ্লাই চলি আছে যিহেতু ঊনত্ৰিছ ডিচেম্বৰলৈকে ডায়েৰী ৰিক্ৰুইটমেণ্টৰ গ্ৰেট থ্ৰী গ্ৰেট ফ'ৰ পোষ্টত এপ্লাই চলিব আপোনালোকৰ যদি কিবা কম্পিউটাৰ চাৰ্টিফিকেট এড কৰিবলগীয়া আছে বা যদি ডিগ্ৰী ভৰাবলগীয়া আছে এইখিনি আপোনালোকে ভৰাই ল'ব পাৰে আৰু আপোনালোকে যদি এতিয়াও ভৰোৱা নাই তেতিয়াহ'লে এপ্লাই কৰাৰ আগতে ভৰাই ল'লে আপোনালোকৰ বেছি ভাল ত' এতিয়া আমি কি কৰিব লাগিব লিংক ডেছক্ৰিপশ্যনত দিয়া আছে আপোনালোকে ডাইৰেক্ট আহিব পাৰে তিনিটা দেখা পাব এইটো হৈছে প্ৰথম ৰেজিষ্ট্ৰেশ্যন কৰা এইটো হৈছে ৰিনুৱেল তাৰপিছত আছে ৰিৰেজিষ্ট্ৰেশ্যন ৰি ৰেজিষ্ট্ৰেশ্যনত গৈ পিনি আপোনালোকে চেৱা চেটো যিটো প'ৰ্টেল হয় তাতে দেখা পাব যিখিনি কেণ্ডিডেটৰ অনলাইন চাৰ্টিফিকেটটো আছে পুৰণা তেওঁলোকেহে ৰি ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব বহুতে অফলাইনৰ কথা সোধে অফলাইন চাৰ্টিফিকেট থাকিলে ইয়াতে ৰি ৰেজিষ্ট্ৰেশ্যন কৰিব নোৱাৰিব আগত যিখিনি অনলাইন আছে তেওঁলোকেহে পাৰিব তাৰপিছতে ইয়াতে কি কৰিব লাগিব আপোনালোকে শ্বেয়াৰ চিটো অফিচিয়েল ৱেবছাইটোত আহিব লাগিব ত' আগতো আপোনালোকক এটা ভিডিঅ' বনোৱা হৈছিলে সেইটো নিউ ৰেজিষ্ট্ৰেশ্যন যদি এতিয়ালৈকে চোৱা নাই তেতিয়াহ'লে লিংক ডেছক্ৰিপশ্যনত আছে আপোনালোকে চাই ল'ব তো শ্বেয়াৰ চিটো অফিচিয়েল ৱেবছাইটোত আহি পিনি আপোনালোকে এটা আই ডি খুলিব লাগিব আইডিটো খুলিবৰ কাৰণে অকণমান তললৈ গৈ লগ ইনত যাব লগ ইনত গৈ পিনি চিটিজেনত থাকিবলৈ দিব তাৰপিছতে পি এফ চি চি এছ চি অফিচিয়েল আছে আপোনালোকে চিটিজেনটোত ক্লিক কৰি থ'ব তাৰপিছত লগ ইন আৰু ৰেজিষ্ট্ৰেশ্যন কৰিব তাৰপিছতে ইউজাৰ নেম পাৰ্চত আছে যদি দিব নাথাকিলেও আপোনাৰ যদি আছিলে ফৰ্গত মাৰিব পাৰিব বা নতুনকৈ ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব তাৰ কাৰণে নিউ ইউজাৰ টিপামাৰি দিব তাৰপিছতে এনেকুৱা ধৰণৰ এটা পেজ খোল খাব মোবাইল নাম্বাৰটো দিব তাৰপৰা জেনেৰেল অ' টি পি দিব অ' টি পি এটা যাব মোবাইল নাম্বাৰত আৰু তাৰপিছতে ইয়াতে সেইটো ছাবমিট কৰি দিব গিভেন নেম বুলি দিছে ইয়াতে আপোনালোকৰ নিজৰ নামটো দি দিব পাৰে ফুলকৈ তাৰপিছতে ইউজাৰ নেম দিছে ইউজাৰ নেমটো আপোনালোকৰ নামটো দিব তাৰপিছতে কিবা এটা দিব পাৰে সংখ্যা তাৰপিছত ইউজাৰ নেমটো দিয়াৰ পিছতে বাহিৰতে এনেকৈ টিপামাৰি দিব যদি সেইটো এভেইলেবল বুলি দেখায় তেতিয়াহে আপোনালোকে আকৌ নেক্সট পাৰ্চৱৰ্ড দিব আৰু সেইটো যদি অলৰেডি এক্সাইজ বুলি দেখায় তেতিয়াহ'লে আকৌ পুনৰ কিবা সংখ্যা বা এনেকুৱা নাম দি দিব যাতে এভেইলেবল বুলি দেখুওৱা হয় তাৰপিছতে পাৰ্চৱৰ্ডটো দিব নামটো দিব তাৰপৰা আৰু বাকী কিছুমান সংখ্যা দি দিব তাৰপিছতে জেণ্ডাৰ চিলেক্ট কৰিব ডেট অফ বাৰ্থটো ভৰাব পাৰ্চনেল মেছেজ বুলি উল্লেখ কৰিছে ইয়াতে এতিয়া যিকোনো দিব পাৰে আপোনালোকৰ নামটো দিব পাৰে অনলাইন বুলিও দিব পাৰে আৰু এটা এটা এইটো যোগ বা বিয়োগ কৰিবলৈ দেখাব আঠৰ পৰা দি গ'ল এইটো ইয়াতে দি দিব পাৰে ছয় চবৰে বেলেগ বেলেগ দেখাব ইয়াতে টিক মাৰ্ক কৰি পিনি চাইন আপ কৰিব লগ ইন কৰিবৰ কাৰণে দুটা বস্তু মনত ৰাখিব এটা হৈছে ইউজাৰ নেমটো দুই নম্বৰতে পাৰ্চৱৰ্ডটো তাৰপিছত আমি পুনৰ হোম পেজত আহিব লাগিব আহি পিনি লগ ইন বুলি যিটো প্ৰথম দেখাইছোঁ তাতে যাব এইবাৰ আপোনালোকে ইউজাৰ নাম দিব তাৰপিছত পাৰ্চৱৰ্ড দিব ইউজাৰ নেমটো পাহৰিলেই মোবাইল নাম্বাৰটোত টিপাৰ মাৰি পেনি এটা অপশ্যন আছে ইয়াতে টিপাৰ মাৰি পিনি মোবাইল নাম্বাৰটো দি পাৰ্চৱৰ্ডটো দি পিনিও আপোনালোকে ছাইন ইন কৰিব পাৰিব তাৰপিছতে এনেকুৱা ধৰণে শ্ব' হ'ব এইটো আপোনালোকে স্কিম নাও কৰি দিব তাৰপিছতে ইয়াতে দেখা পাব চিটিজেন চাৰ্ভিচেছ বুলি তো ইয়াতে আপোনালোকে টিপা মাৰি দিব চিটিজেন চাৰ্ভিচত টিপা মৰাৰ পিছতে আপোনালোকে এনেকুৱা ধৰণে ওলাব ফিচটো অলপ তললৈ আহিব ছাৰ্ভিচ নেম দেখা পাব ইয়াতে আপোনালোকে ছাৰ্চ কৰি দিব এমপ্লয়মেণ্ট বুলি ইয়াতে ছাৰ্চ কৰি দিব ত' এমপ্লয়মেণ্টটো এনেকৈ চাৰ্চ কৰি দিয়াৰ লগে লগে ইয়াতে ওলাব ত' এমপ্লয়মেণ্টটো ছাৰ্চ কৰি দিয়াৰ লগে লগে ইয়াতে আপোনালোকে কেইবাটাও অপশ্যন দেখা পাব ৰি ৰেজিষ্ট্ৰেশ্যন দেখা পাব ৰেজিষ্ট্ৰেশ্যন আৰু ৰিনুৱেল ত' আমি যিহেতু ৰি ৰেজিষ্ট্ৰেশ্যন কৰিম গতিকে আমি প্ৰথমতে প্ৰচেছ সেইটো যিটো দেখা পাইছে তাতে টিপা মাৰি দিম তাৰপিছতে ইয়াতে দিছে এপ্লাই উইথ আধাৰ আৰু এপ্লাই উইথ আউট আধাৰ ত' আমি যিহেতু আধাৰৰ কাৰণে কৰিম আধাৰ বেচিছত যাব আৰু আধাৰৰ লগত যিটো মোবাইল নাম্বাৰ লিংক আছে সেই নাম্বাৰটোত অ' টি পি যাব ত' আমি ইয়াতে কি কৰিম এপ্লাই উইথ আধাৰ তাতে টিপা মাৰি দিম টিপা মৰাৰ পিছতে ইয়াতে চাব অকণমান তললৈ আহিব ত' এটা এপ্লাই কৰোঁতে এইখিনি আপোনালোকে ফিজ দিব লাগিব টেন ৰুপিজ দিব লাগিব এমপ্লয়মেণ্ট এক্সেঞ্জ আৰু যদি আপোনালোকে চি এছ চি অধীনত কৰে তেতিয়াহ'লে এক্সট্ৰা থাৰ্টি ৰুপিজ দিব লাগিব আৰু স্কেনৰ বিনিময়ত এইখিনি আপোনালোকে ফিজ দিবলগীয়া হ'ব পাৰে তাৰপিছতে এতিয়া টিকমাৰ্ক এটা কৰিব টিকমাৰ্ক কৰাৰ লগে লগে ইয়াতে আধাৰ নাম্বাৰটো দিবলৈ দিব তাৰপিছত আধাৰ থকা আপোনালোকৰ নিজৰ নামটো দিব তাৰপিছতে ভাৰিফি আধাৰ কৰিব ভাৰিফি আধাৰ কৰাৰ পিছত এটা অ' টি পি যাব আধাৰ লিংক নাম্বাৰটোত আৰু সেই নাম্বাৰটো আপোনালোকে ভৰাই পিনি ছাবমিট কৰি দিব তাৰপিছত আকৌ নতুন এটা পেজ খোল খাব তাৰপিছতে এনেকুৱা ধৰণে দেখা পাব ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ বুলি ইয়াতে যিটো এম্প্লয়মেণ্ট এক্সেঞ্জত লিখা থাকে সেইটো ইয়াতে দি দিব ৰেজিষ্ট্ৰন নাম্বাৰটো তাৰপিছত ডেট অফ ৰেজিষ্ট্ৰেশ্যন বুলি দেখা পাব ত' এম্প্লয়মেণ্ট এক্সেঞ্জত এপ্লাই কৰাৰ পিছত আপোনালোকৰ যিটো কপি ওলাব তাতে এটা ডেট থাকে সেই ডেটটো আপোনালোকে ইয়াতে বঢ়াই দিব ডেটটো বহোৱাৰ পিছত ইয়াতে গেট ডাটা বুলি টিপা মাৰি দিব এই গেট ডাটা কৰাৰ পিছত আপোনালোকৰ ডিটেইলছখিনি এপ্লিকেণ্ট ডিটেইলছখিনি গোটেইখিনি শ্ব' হ'ব তাৰপিছতে দেখা পাব টাইপ অফ ৰি ৰেজিষ্ট্ৰেশ্যনটো ইয়াতে আপোনালোকে প্লিজ চিলেক্ট বুলি যিটো দেখা পাইছে তাতে টিপা মাৰি দিব ইয়াতে গোটেই ডিটেইলছখিনি আপোনালোকৰ ওলাই যাব ত' ইয়াতে দেখা পাব ইণ্টাৰ ডিষ্ট্ৰিক্ট ট্ৰেঞ্চফাৰ আৰু দুই নম্বৰতে দেখা পাব এপ্লিকেণ্ট ডিটেইলছ আপডেট কাৰেকশ্যন আৰু কোৱালিফিকেশ্যন আপডেট ত' এপ্লিকেণ্ট ডিটেইলছ আপডেট কাৰেকশ্যন ইয়াতে আপোনালোকৰ এড্ৰেছখিনি চেঞ্জ কৰিব পাৰিব বা ইমেইল আইডি বা এনেকুৱা কিবা ডিটেইলছখিনি চেঞ্জ কৰিব পাৰিব তাৰপিছতে কোৱিফিকেশ্যন আপডেট যদি আপোনালোকে এড্ৰেছ চেঞ্জ কৰিব বিচাৰে তেতিয়াহ'লে দুই নম্বৰতে এপ্লিকেণ্ট ডিটেইলছটো টিপামাৰি দিব যদি আপোনালোকে কোৱালিফিকেশ্যন চেঞ্জ কৰিব বিচাৰে এছ এছ ডিগ্ৰী এইখিনি বা কম্পিউটাৰ চাৰ্টিফিকেট এড কৰিব বিচাৰে তেতিয়াহ'লে আপোনালোকে কোৱালিফিকেশ্যন আপডেটত ক্লিক কৰিব আৰু ইয়াতে আপোনালোকক জনাওঁ যে ইয়াতে আপোনালোকে টিপা মাৰিলেও একো নহয় যদি কোৱালিফিকেশ্যন টিপা মাৰে তেতিয়াহ'লে কোৱিফিকেশ্যন সলাব পাৰিব যদি এড্ৰেছটো চেঞ্জ কৰাটো বিচাৰে তেতিয়াহ'লে সেইটো চিলেক্ট কৰাৰ পিছতহে আপোনালোকে বাকীখিনি ডিটেইলছত টিপা মাৰি ঘৰবিলাকত ভৰাব পাৰিব আৰু যদি কোৱালিফিকেশ্যন চেঞ্জ কৰে তেতিয়াহ'লে কোৱালিফিকেশ্যনত যাব লাগিব কোৱালিফিকেশ্যন আপডেটৰ পিছত আপোনালোকে ছেফ এণ্ড নেক্সটত টিপা মাৰিব কোৱালিফিকেশ্যন আৰু আপডেটটো চিলেক্ট কৰি দিলেই হ'ব তাৰপিছত তললৈ আহি পিনি ছেফ এণ্ড নেক্সটত আপোনালোকে টিপা মাৰি দিব জাষ্ট তাৰপিছতে ইয়াতে আপোনালোকৰ গোটেই ডিটেইলছখিনি দেখা পাব এড্ৰেছটো থাকিব এড্ৰেছটো আপোনালোকৰ সেইটোও বেলেগ হয় তাৰপিছত আকৌ তললৈ যাব লাগিব ছেভেন এক্সত ক্লিক কৰাৰ পিছতে ইয়াতে এডুকেশ্যন কোৱালিফিকেশ্যনটো চিলেক্ট কৰিবলৈ দিব তো আপোনালোকে যদি ইয়াতে সাল সলনি কৰিব বিচাৰে তেতিয়াহ'লে কি কৰিব একো কৰিব নালাগে জাষ্ট হায়েষ্ট এডুকেশ্যনেল লেভেলটো গ্ৰেজুৱেট দিয়া আছে ইয়াতে সেইটো আপোনালোকে চেঞ্জ কৰিব পাৰে ত' গ্ৰেজুৱেটৰ সলনি যদি এইচ এছ কৰিব বিচাৰে তেতিয়াহ'লে ইয়াতে আপোনালোকে দিব পাৰে টুৱেলভ পাছ মেট্ৰিক দিলে মেট্ৰিক পাছ তাৰপিছত আছে নাইন পাছ তাৰপিছতে আছে বিল' নাইন পাছ অৰ্থাৎ এইট পাছো ইয়াতে দিব পাৰে ত' তাৰপিছতে আছে আপোনালোকৰ যদি হায়াৰ ছেকেণ্ডেৰী থাকে আগতে ইয়াত যদি আগতে আপোনালোকৰ হায়াৰ ছেকেণ্ডেৰী থাকে ত' হায়াৰ ছেকেণ্ডেৰীটো অতাই যদি আপোনালোকে ডিগ্ৰী দিব বিচাৰে তেতিয়া দিব পাৰে হায়াৰ ছেকেণ্ডেৰীটো চিলেক্ট কৰাৰ পিছত ইয়াতে ৰাইট চাইডে ষ্টিমটো চিলেক্ট কৰি দিব যিটো ষ্ট্ৰীম হয় আপোনালোকে সেইটো ইয়াতে চিলেক্ট কৰি দিব ৰাইট চাইডৰ ঘৰটোত আৰু যদি আপোনালোকে গ্ৰেজুৱেট দিব বিচাৰে ত' গ্ৰেজুৱেটটো ইয়াতে থাকিব তাৰপিছত ইয়াতে ষ্ট্ৰীমটো চিলেক্ট কৰি দিব গ্ৰেজুৱেটৰ ইয়াত আপোনালোকে যিটো ষ্ট্ৰীম হয় ইয়াতে চিলেক্ট কৰি দিব তাৰপিছতে ইয়াতে আপোনালোকৰ দিবলৈ দিব এটা ঘৰ থাকিব বাকী ঘৰবিলাক এড কৰিব পাৰিব যদি কমাব বিচাৰে ইয়াতে ডিলিট কৰিবও পাৰিব ৰেড কালাৰটো টিপি এড কৰিব বিচাৰিলে ইয়াতে টিপা মাৰি দিব যদি নতুন কোৱালিফিকেশ্যন হায়েষ্ট এড কৰিব বিচাৰে তেতিয়াহ'লে এই বক্সটোত টিপা মাৰি পিনি এটা ঘৰ বাঢ়ি যাব আৰু সেইমতে আপোনালোকে এড কৰি দিব পাৰিব ইয়াতে গোটেইখিনি ডিটেইলছ দিলে আপোনালোকৰ বেছিভাগ গোটেইখিনি ডিটেইলছ দিবলৈ চাব তাৰপিছতে ইয়াতে আপোনালোকৰ জি জি এইট কৰিছে ইয়াতে চিলেক্ট কৰি দিব চিলেক্ট কৰাৰ পিছতে আপোনালোকৰ আদাৰ কোৱালিফিকেশ্যনত কম্পিউটাৰ চাৰ্টিফিকেট দিব পাৰে ইয়াতে লেংগুৱেজ কি কি জানে সেইটো ইয়াতে দিব পাৰে তাৰপিছতে আপোনালোকে কি কৰিব পাৰিব গোটেইখিনি ভালদৰে ফিল আপ কৰিব ছেফ এ নেক্সটত যাব চেফ এণ্ড নেক্সটত যোৱাৰ পিছতে কাৰেণ্ট এমপ্লয়মেণ্ট ষ্টেটাছ সেইটোৱে যদি আপোনালোকে চৰকাৰী চাকৰি কৰি আছে তেতিয়াহ'লে ফুল টাইম এমপ্লয়মেণ্ট গঢ় দিব পার্ট টাইম যদি করে আছে পার্ট টাইমও দিবেন নিদিলেও একটু কথা নাই সেল্ফ এমপ্লয়মেন্টও দিবেন তো আনএমপ্লয়মেন্টও পাৰে যদি কোনো করে আনএমপ্লয়মেন্ট নাই তো তাতে আপনাদের টিক মারিব তারপরে সেফ এন্ড নিক্স টিপা মারি দিব তো ইয়ার পিছতে আহিলে আপোনালোকৰ এমপ্লয়মেন্ট এক্সচেঞ্জ অফিস আপনার নিজের ডিস্ট্রিক্টর যেহেতু সিলেক্ট করবি এমপ্লয়মেন্ট এক্সচেঞ্জ এই দিব আপনাদের এই সিলেক্ট করে পেয়ে তারপরে সেফ এন্ড নক্স টিপা মারিব তো এই রিজিস্ট্রেশন প্রসেস হয় ত' কোনোবা কেণ্ডিডেটে যদি আমাৰ জৰিয়তে অনলাইন এপ্লাই কৰিব বিচাৰে ডায়েৰী ৰিকুইটমেণ্ট বা এমপ্লয়মেণ্ট এক্সেঞ্জৰ যদি কিবা আপডেট কৰিব বিচাৰে বা যিকোনো ধৰণৰ অনলাইন এপ্লাই কৰিবৰ কাৰণে ত' ডেছক্ৰিপশ্যনৰ হোৱাটছআপ নাম্বাৰ দি আছে তাতে আপোনালোকে হোৱাটছআপ নাম্বাৰ মেছেজ এটা কৰিব পাৰে আৰু এ ডি আৰৰ আপোনালোকৰ যিহেতু এপ্লাই চলি আছে বাৰ হাজাৰ ছশ ভেকেঞ্চি আপোনালোকে অতি সোনকালে এপ্লাই কৰে লাষ্ট ডেটলৈ থাকিলে আপোনালোকৰ প্ৰব্লেম হ'ব ত' কোনোবা কেণ্ডিডেটে এপ্লাই কৰিব বিচাৰে তলত থকা হোৱাটছআপ নাম্বাৰ মেছেজ কৰিব পাৰে ত' তাৰপিছতে আহিলে প্ৰফ অফ ৰেচিডেণ্ট এইকেইটা আপোনালোকে ভালদৰে মন কৰিব প্লিজ চিলেক্ট ড্ৰাইভিং লাইচেঞ্চ যদি আপোনালোকৰ পেৰেণ্টছ বা হাজবেণ্ড বা ঘৰৰ কাৰোবাৰ আছে বা নিজৰো আছে তেতিয়াও ইয়াতে আপলোড কৰিব পাৰিব যদি নিজৰ থাকে নিজৰ আপলোড কৰিব ঘৰৰ যদি হাজবেণ্ড বা এনেকৈ মা দেউতা থাকে পৰিয়ালৰ তেওঁলোকেও দিব পাৰিব পেৰেণ্টছ বুলি উল্লেখ কৰা আছে চাব আৰু ইয়াতে দিয়া আছে জমাবন্দীটো আপলোড কৰিলেও হ'ব নাইবা ভোটাৰ কাৰ্ড আপলোড কৰিলেও হ'ব তো ভোটাৰ আইডি চিলেক্ট কৰি পিনি ভোটাৰ আইডি চিলেক্ট কৰি থ'ব পাৰে তাৰপিছতে এইচ প্ৰুফত দিয়া আছে তিনিটা দিয়া আছে বাৰ্থ চাৰ্টিফিকেট স্কুল চাৰ্টিফিকেট বা এছ এছ এল চি এডমিট কাৰ্ড ত' স্কুল চাৰ্টিফিকেট বুলি চিলেক্ট কৰি পিনি স্কুল চাৰ্টিফিকেটটো দিব পাৰে স্কুলৰ চাৰ্টিফিকেটত কিছুমান বৰ্ড অফ ছেকেণ্ডেৰী এডুকেশ্যন অৰ্থাৎ মেট্ৰিকৰ চাৰ্টিফিকেটতো থাকে এছ প্ৰোফ বা এডমিট কাৰ্ডতো থাকে ত' সেইটো আপোনালোকে কিবা এটা চিলেক্ট কৰি দিব এডুকেশ্যন কোৱালিফিকেশ্যন চাৰ্টিফিকেট ইয়াতে আপলোড কৰিব ত' আপোনালোকে যদি ডিগ্ৰী পাছ হয় তেতিয়াহ'লে মেট্ৰিকৰ হায়াৰ ছেকেণ্ডেৰী আৰু ডিগ্ৰী চাৰ্টিফিকেট আৰু মাৰ্কশ্বীট টোটেল ছটা হ'ব তেতিয়া গোটেইকেইটা আপোনালোকে এড কৰি ইয়াতে আপলোড কৰিব লাগিব পি ডি এফ বনাই পি ডি এফ ফৰ্মেটোৱে হ'ব লাগিব আপোনালোকৰ ওৱান এম বি তলত হ'ব লাগিব তো ইয়াতে মন কৰিব আপোনালোকে চাৰ্টিফিকেট আৰু মাৰ্কশ্বিট গোটেইবিলাক আপলোড কৰিব তেতিয়া ইয়াতে ভাল ত' আদাৰ কোৱালিফিকেশ্যন হিচাপে ইয়াতে আপোনালোকে দেখা পাব কম্পিউটাৰ চাৰ্টিফিকেট আপলোড কৰিব পাৰে স্কিল ট্ৰেইনিং কিবা আছে যদি সেইটো আপলোড কৰিব পাৰে কম্পিউটাৰ আপলোড কৰিলে তাতে চিলেক্ট কৰি ব্ৰাউজত গৈ কম্পিউটাৰ চাৰ্টিফিকেটটো আপলোড কৰি দিব ডকুমেণ্ট গোটেইখিনি পি ডি এফ ফৰ্মেটত আপলোড কৰিব লাগিব অনলি ফটো আৰু চিগনেচাৰটোহে আপোনালোকে জে পি এইচ জি কৰিব লাগিব আপলোড তাৰপিছত আধাৰ কাৰ্ডটো ইয়াতে আপলোড কৰি দিব এনি এডাৰ ডকুমেণ্ট যদি কিবা আপোনালোকৰ শিকা মেলা এনেকুৱা নাচ গান বা কিবাকিবি আছে সেইখিনিও আপোনালোকে এনি এডাৰ ডকুমেণ্টত গৈ পিনি এটা ব্ৰাউজত গৈ পিনি গেলাৰীৰ পৰা আপলোড কৰিব পাৰিব ফটো আৰু চিগনেচাৰটো আপোনালোকে ইয়াতে আপলোড কৰিব হাণ্ড্ৰেড কে বি তলত টু ইয়াতে টিফাৰ মাৰি পিনি ছেফ এণ্ড একশ্যন যাব তেতিয়া টিপাৰ মাৰ লগে লগে ছেফ এণ্ড নেক্সট ওলাব গোটেইখিনি আপলোড কৰাৰ পিছত তাতে টিফাৰ মাৰি দিব ডকুমেণ্টছখিনি আপডেট কৰাৰ পিছত বা আপলোড কৰাৰ পিছত আপোনালোকৰ পে'মেণ্ট কৰিবলৈ দিব পে'মেণ্ট কৰা ইয়াত বিভিন্ন ধৰণৰ প্ৰচেছ আছে ইণ্টাৰনেট বেংকিং আছে পে'মেণ্ট গেটৱেই আছে পে'মেণ্ট গেটৱেটত গ'লে আপোনালোকে বিভিন্ন ধৰণৰ ছিষ্টেমত পে'মেণ্টখিনি কৰিব পাৰিব এগি আৰু প্ৰচেছ ফ'ৰ পে'মেণ্টত যাব তাৰপিছত অ'কে কৰিব ইয়াৰ পিছতে আপোনালোকে বিভিন্ন ধৰণৰ ইয়াতে প্ৰচেছ দেখা পাব টাৰ্মছ এণ্ড কণ্ডিশ্যন টু এনেকুৱা ধৰণে আছে ক্ৰেডিট কাৰ্ড ডেবিট কাৰ্ড ইণ্টাৰনেট বেংকিং ইউ পি আই মাধ্যমেৰে দিব পাৰিব ডেবিট কাৰ্ডৰ সহায়টো দিব পাৰিব ত' ৰুপে' মাষ্টাৰ ভিজা টু ইণ্ডিয়াত ৰুপেটো চলে আমাৰ ইয়াতে ত' ৰুপে'ত গৈ পিনি আপোনালোকে ডেবিট কাৰ্ডৰ সহায়ো পে'মেণ্টটো কৰিব পাৰিব তাৰপিছতে ছাকচেছফুল হ'ব ত' এপ্লাই কৰাৰ পিছত এমপ্লয়মেণ্ট এক্সেঞ্জটো এনেকুৱা ধৰণে ওলাব ডিষ্ট্ৰিক্ট নেম থাকিব বাকী আপোনালোকৰ নেম থাকিব ডেট অফ বাৰ্থ থাকিব ডেট অফ ৰেজিষ্ট্ৰেশ্যন থাকিব চাৰি নম্বৰতে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো পাব এড্ৰেছবিলাক ইয়াতে লিখা থাকিব তাৰপিছত আপোনালোকৰ কোৱালিফিকেশ্যনটো লিখা থাকিব আৰু নেক্সট ৰিনুৱেল ডেটো লিখা থাকিব আপোনালোকে তিনিবছৰ পাব তিনিবছৰ পিছত অনলাইন ৰিনুৱেল কৰিব পাৰিব ৰি ৰেজিষ্ট্ৰেশ্যন কৰাৰ দৰে একেলগে একেটা ধৰণে আপোনালোকে ৰিনুৱেল কৰিব পাৰিব লগ ইন কৰি পিনি তিনি বছৰ পিছত তো এনেকুৱা ধৰণে আপোনালোকে এমপ্লয়মেণ্ট এক্সেঞ্জখন অনলাইন ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব ত' যদি কিবা সুধিবলৈ থাকে আপোনালোকে কমেণ্ট কৰিব পাৰে আৰু যদি কোনোবা কেণ্ডিডেটে আমাৰ জৰিয়তে এমপ্লয়মেণ্ট এক্সেঞ্জৰ ৰেজিষ্ট্ৰেশ্যন ৰিৰেজি ৰি ৰেজিষ্ট্ৰেশ্যন ৰিনুৱেল বা এতিয়া যিখিনি জব এপ্লাই চলি আছে যদি কিবা এটা এপ্লাই কৰিব বিচাৰে তেতিয়াহ'লে ডেছক্ৰিপশ্যনৰ যিটো হোৱাটছআপ নাম্বাৰ দিয়া দিয়া আছে তাতে আপোনালোকে মেছেজ কৰিব পাৰে বা কিবা জানিব লাগে থাকিলেও মেছেজ কৰিব পাৰে তো তেতিয়াহ'লে ইমানেই ধন্যবাদ